is back, the greatest finisher of ever in the game. MS Dhonik loye montobbo swayong Virat Kohli. Dhonir betting bikromot IPLor final pale goi Chennai Super Kings. Edini aru T20 cricketor onnotom shrestho finisher hisape naam ullekh hoy Team India prakton odhinayok Mohendra Singh Dhonir. Praye dekha jay khelor shekhor phale betting koribole nami Dhoniye betot runor juar tule. Dhonir betting dandobot joyi hoy Team India ba teo khelar dol homu. Eibar IPLot promot nasil King Dhoni. ফলত ৪০ বছৰীয়া ধোনীৰ আইপিএলৰ পৰা অবসৰ প্ৰসংগও চৰ্চা লাভ কৰিছিল ছ'চিয়েল মিডিয়াত। কিন্তু দিল্লী ডেয়াৰ ডেভিলছৰ বিৰুদ্ধে দেওবাৰৰ গুৰুত্বপূৰ্ণ খেলখনত পুনৰ স্বমহিমাৰে জিলিকি উঠে এম এছ ধোনী। সেই সময়ত জয়ৰ বাবে চেন্নাই ছুপাৰ কিংছত প্ৰয়োজন আছিল 11টা বলত 24 ৰাণৰ। দুয়োফালৰ পৰা তেতিয়া বলিং কৰি আছিল ফ্ৰমত থকা দিল্লী ডেয়াৰ ডেভিলছৰ দুই বলাৰ আহমেজ খান আৰু টম কোৰাণ। তেতিয়াই বিস্ফোৰক ৰূপ লয় এম এছ ধোনীয়ে। খেলিবলৈ পোৱা ছটা বলত ধোনীয়ে কৰে 18 ৰাণ, দুটা ছিক্সাৰ, এটা বাউণ্ডাৰী আহে ধোনীৰ বেটেৰে। অন্তিম দুটা বল থাকোঁতেই কোৱালিফায়াৰ ৱানত জয়ৰ সোৱাদ দিয়ে চি এছ কে। লগে লগে ধোনীক লৈ পুনৰ তোলপাৰ লাগে ছ'চিয়েল মিডিয়াত। আৰু সেই তেতিয়াই ৰয়েল চেলেঞ্জাৰ্ছ বাংগালোৰৰ লগতে টীম ইণ্ডিয়াৰ অধিনায়ক বিৰাট কোহলীয়ে টুইট কৰি ধোনীক স্বাগতম জনায়। আনহাতে ফ্ৰমত থকা ৰবীন্দ্ৰ জাদেজাতকৈ পূৰ্বে বেটিং কৰিবলৈ নমাৰ বাবেও ধোনীক প্ৰশংসাৰে উপচাই পেলাইছে ক্ৰিকেট বিশেষজ্ঞসকলে। অন্তিম অভাৰৰ চতুৰ্থ বলত বাউণ্ডাৰী কোবাই চেন্নাই ছুপাৰ কিংছক বিজয়ৰ সোৱাদ দিয়া ধোনীৰ বেটিঙত আপ্লুত হৈ ষ্টেডিয়ামত কান্দি উঠা দুই কণমানীক নিজেই চহী কৰা দুটা বল উপহাৰ দিয়ে ধোনীয়ে। এই কাৰ্যই ছ'চিয়েল মিডিয়াত আলোড়নৰ সৃষ্টি কৰিছে। দিল্লীৰ বিৰুদ্ধে 4 উইকেটত জয় চেন্নাইৰ। নৱমবাৰলৈ IPLৰ ফাইনেল খেলিব চেন্নাই ছুপাৰ কিংছে। এইবাৰ ধোনীয়ে দলক পুনৰ IPLৰ ট্ৰফি দিয়াব পাৰে নে নোৱাৰে তালৈ লক্ষ্য ৰাখিছে ক্ৰিকেট প্ৰেমীসকলে। স্পৰ্টছ ডেস্ক, দ্য নিউজ প্লাছ।